আহিলোঁ জুবিন দাৰ কাষত যোৱাকালি আছিলে জুবিন দা জন্মদিন ওঠৰ এঘাৰ দুহেজাৰ পঁচিছ যোৱাকালি জুবিন দাৰ ওচৰলৈ গ'লোঁ আৰু যোনসকলে জুবিন দাৰ ওচৰলৈ যোৱাকালিৰ দিনটোত যাব নোৱাৰিলে মানে শুনাপোৰ কথা কৈছোঁ তো তেওঁলোকক মই এই দুটামান ভিডিঅ' ক্লিপ মানে লগাই দিম চাব পাৰিব পৰিৱেশটো ত' ময়ো ভাবিছিলোঁ জুবিন দাৰ কাষলৈ গ'লে মানে যোনসকলে যাব পৰা নাই তেওঁলোকৰ কাৰণে খুব ধুনীয়াকৈ ভিডিঅ' বনাই দেখাব চেষ্টা কৰিম কিন্তু সেই ঠাইলৈ মানে সেই ঠাইত ভৰি এখোজ পৰা পিছতে মানে সেইটো আৰু নিজকে মানে ৰখাব নোৱাৰিব আপুনি আকৌ ভিডিঅ' বাদেই দিলোঁ আৰু প্ৰথমে যোৱাকালি গ'লোঁ বৰদোৱালৈ আৰু যিহেতু বৰদোৱাত এখন ঘৰৰ পৰিয়ালে মিলি শৰাই দিলোঁ আৰু যোৱাকালি দিনবোৰ আছিলে খুব ভাল দিন মানে জুবিন দাৰ জন্মদিন তাতে ত' সেইকাৰণে বৰদোৱাত প্ৰথমে গ'লোঁ প্ৰায় বাৰটা বজাত গৈছোঁ বৰদোৱাত তিনি চাৰি ঘণ্টামান ৰখিলোঁ মানে সন্ধিয়া সময়ত আহিছোঁ সন্ধিয়া পাঁচ বজাত আমাৰ যিহেতু নগাঁও নগাঁৱৰ পৰা সোণাপুৰ প্ৰায় সত্তৰ সত্তৰ কিলোমিটাৰ প্লাছ হ'ব চাগে আশে পাশে তো সোণাপুৰ গ'লোঁ পাঁচ বজাত তাৰপৰা সোণাপুৰ পাই মেলি সেই জুবিনদাক সেৱা শোজূৰা কৰি জুবিনদাৰ সেই ঠাইৰ পৰা যিহেতু জুবিন দাই নাহৰ পুলি খুব ভাল পাইছিল নাহৰ গছ তো সেই নাহৰ পুলি এটাকৈ লৈ আহিলোঁ আৰু এতিয়া লগামগৈ জুবিনদাৰ যিখিনি জ্ঞান দি থৈ গৈছিলে সেইবিলাকে আমি পালন কৰিব লাগিব লগতে জুবিনদাৰ ন্যায়টো খুব সোনকালে যাতে হৈ যায় সেইটো তো গোটেই ৰাস্তাত ধূলি পালি চকুত ধূলি সোমাইছে মোৰ আৰু চেফটিৰ কাৰণে হেলমেটটো আছে মই বাছি গ'লোঁ হেলমেটটো এনেই ধূলিছোঁ সি পূৰা ধূলি খাই আছে অৱস্থা বেয়া তো আকৌ আছে আমি বাৰটা বজাত আহিছিলোঁ এতিয়া বাৰটা সোতৰ মানে সোতৰ মিনিট আহিলোঁ আকৌ আছে ইয়াৰ পৰা প্ৰায় দূৰ আছে বাৰু দেখাই গৈ থাকিম কি কোৱা ত' এতিয়া বৰদোৱা আমিও যাম আমাৰ লগতেও আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি বৰদোৱাখন চাব পাৰিম পালোহি বৰদোৱাখন এইফালে লৈ লওঁ নিমখ তেল ধুপ আৰু কেনে লৈছে বনাইছে তাৰ Ух ты! Ух qo'yib <laughs> olgandim. <laughs>